নমস্কার বন্ধুবান্ধৱীসকল, সকলোকে স্বাগতম জানাইছোঁ আসাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। আপোনালোকৰ সকলোৰে বাবে আজি এটা খুবেই ভাল খবৰ লৈছোঁ এই ভিডিঅ'টোৰ জৰিয়তে। আপোনালোকে যিসকলে ডিফেন্সৰ চাকৰিৰ বাবে অপেক্ষা কৰি আছিল তেওঁলোকৰ বাবে এটা খুবেই ভাল খবৰ। CAPF অৰ্থাৎ চেণ্ট্ৰেল আৰ্ম পুলিচ ফৰ্চৰ ফালৰ পৰা আপোনালোকৰ কিছুমান পদ মুকলি কৰিছে। তো কোনখিনি বিভাগত আপোনালোকৰ পদ মুকলি হৈছে, কোনে কোনে এপ্লাই কৰিব পাৰিব, আপোনালোকৰ এজ ক্ৰাইটেৰিয়া কিমান হ'ব, লাষ্ট ডেট কেতিয়া, সেই সকলো তথ্য আজিৰ এই ভিডিঅ'টোত জনাই দিম। সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকক। অনুগ্ৰহ ইয়াতে আপোনালোকে যদি চাই CAPF HC এণ্ড ASI Recruitment 2024 নটিফিকেশ্যন আউট। তো CAPFৰ ফালৰ পৰা HC অৰ্থাৎ হেড কনষ্টেবল আৰু ASI কিছুমান পদ মুকলি কৰিছে। তো কিমান পদ মুকলি কৰিছে, কোনটো কোনটো বিভাগত পদ মুকলি কৰিছে, সেই সকলোবোৰ তথ্য আজিৰ এই ভিডিঅ'টোত আপোনালোকে গম পাই যাব। তো ইয়াতে চাওক 1526 অর্থাৎ 1526টা টোটেল পদ আপোনালোকৰ মুকলি হৈছে। খুবই আপোনালোকৰ বাবে এটা ভাল খবৰ লৈ আহিছোঁ, আপোনালোকৰ বাবে এটা ভাল সুযোগ হ'ব পাৰে। এই সুযোগত আপোনালোকে আপোনালোকৰ লাইফটো বনাই ল'ব পাৰিব। তো ইয়াতে চাওক CAPF HC এণ্ড ASI Recruitment 2024। তো এই পষ্টসমূহ কোনে মুকলি কৰিছে চাওক। দ্য বৰ্ডাৰ চিকিউৰিটি ফৰ্চ অৰ্থাৎ BSF হেজ ৰিলিজ দ্য লেটেষ্ট নটিফিকেশ্যন ফৰ দ্য ৰিক্ৰুইটমেণ্ট অফ 1526 পষ্ট অফ CRPF, BSF, SSB, ITBP, CISF এণ্ড আসাম ৰাইফল অৰ্থাৎ আপোনালোকৰ গোটেইকেইটা বিভাগতে পষ্ট মুকলি হৈছে। তো যিসকলৰ যিটো বিভাগত আপোনালোকৰ ইণ্টাৰেষ্ট আছে সকলোৱে এপ্লাই কৰিব পাৰিব। তো আপোনালোকৰ এজ লিমিট কিমান হ'ব, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান হ'ব, ভিডিঅ'টো শেষলৈকে চালে গম পাই যাব। তো ইয়াতে আমি যদি CAPF HC আৰু ASI ৰিক্ৰুইটমেণ্টৰ বিষয়ে ভালদৰে চাবলৈ যাওঁ, তো নেম অফ দ্য অৰ্গেনাইজেশ্যনটো হৈছে বৰ্ডাৰ চিকিউৰিটি ফৰ্চ। তো আপোনালোকৰ এই যিটো ৰিক্ৰুইটমেণ্ট কোনে অৰ্গেনাইজ কৰিছে, BSF অৰ্গেনাইজ কৰিছে। ইয়াৰ যিটো লাষ্ট ডেট, সেই লাষ্ট ডেটটো হ'ব 8/7/2024 অৰ্থাৎ 8 জুলাই 2024 আগত আপোনালোকে এই পষ্টসমূহৰ বাবে এপ্লাই কৰিব লাগিব। টোটেল ভেকেঞ্চি হৈছে আপোনালোকৰ 1526, অল অভাৰ ইণ্ডিয়াত আপোনালোকৰ 1526টা টোটেল পষ্ট মুকলি হৈছে। আৰু নেম অফ দ্য পষ্ট অৰ্থাৎ কি কি পষ্ট মুকলি হৈছে, HC আৰু ASI অৰ্থাৎ হেড কনষ্টেবল আৰু ASI। মোড অফ এপ্লিকেশ্যন, আপোনালোকৰ যিটো এপ্লিকেশ্যন প্ৰচেছ হ'ব সেইটো হ'ব অনলাইন, অনলাইন যোগে আপোনালোকে এপ্লাই কৰিব লাগিব। কেটাগৰীটো হ'ব আপোনালোকৰ CAPF হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল ASI ষ্টেনো 2024 নটিফিকেশ্যন। জব লোকেশ্যন হ'ব অল ইণ্ডিয়া, অল অভাৰ ইণ্ডিয়াৰ ভিতৰত আপোনালোকৰ লোকেশ্যনটো হ'ব জব লোকেশ্যন। আৰু আপোনালোকৰ যিটো অফিচিয়েল ৱেবছাইট সেইটো তলত দিয়া হৈছে, আপোনালোকে ভিজিট কৰিব পাৰে। তো ইয়াৰ বিষয়ে যদি আমি পষ্টসমূহৰ বিষয়ে যদি ডিটেইলভাৱে চাবলৈ যাওঁ যে কোনটো বিভাগত কিমান পষ্ট মুকলি হৈছে, CRPFত কিমান, BSFত কিমান, তো সেইখিনি ভালকৈ চাই লওক। তো হেড কনষ্টেবল যিটো HC পষ্ট আছিলে, মিনিষ্ট্ৰিয়েল কম্পেটেণ্ট মিনিষ্ট্ৰিয়েল আৰু হাবিলদাৰ অৰ্থাৎ ক্লাৰ্ক, এইকেইটা পষ্টত আপোনালোকৰ কিমানটা টোটেল পষ্ট আছে চাওক, 1283টা টোটেল পষ্ট আছে। আপোনালোকৰ কেটেগৰী ৱাইজ যদি পষ্টসমূহ আমি পঢ়িবলৈ যাওঁ, ভিডিঅ'টো বহুত দীঘল হৈ যাব, তো স্ক্ৰীণশ্বট লৈ আপোনালোকে এইখিনি চাই ল'ব পাৰিব কোনটো বিভাগত কিমানটা পষ্ট মুকলি হৈছে। SC/ST সকলৰ বাবে, আনৰিজাৰ্ভসকলৰ বাবে, OBC সকলৰ বাবে কিমান পষ্ট মুকলি হৈছে আপোনালোকে চাই ল'ব। তাৰপিছত আমি যদি অলপ তললৈ যাওঁ, আমি যদি তলত চাবলৈ যাওঁ, ASI অৰ্থাৎ এচিষ্টেণ্ট চাব ইনস্পেক্টৰ ষ্টেনোগ্ৰাফাৰ কম্পিটেণ্ট ষ্টেনোগ্ৰাফাৰ আৰু ৱাৰেণ্ট অফিচাৰ পাৰ্চনেল এচিষ্টেণ্ট, তো এইকেইটা টোটেল পষ্ট মুকলি হৈছে আপোনালোকৰ 243টা। তো এই আটাইকেইটা বিভাগত 243টা পষ্ট মুকলি হৈছে। কোনটো বিভাগত, কোনটো ফৰ্চ আপোনালোকৰ কোনটো ফৰ্চত কিমানটা পদ মুকলি হৈছে, এই লিষ্টখন আপোনালোকে এবাৰ ভালকৈ স্ক্ৰীণশ্বট মাৰি চাই ল'ব। এতিয়া আমি আহোঁ এলিজিবিলিটি ক্ৰাইটেৰিয়া আৰু এজ ক্ৰাইটেৰিয়ালৈ। তো আপোনালোকৰ কিমান এজ হ'ব লাগিব, কিমান পঢ়া শুনা হ'ব লাগিব, কি পাছ হ'ব লাগিব, সেইখিনি গোটেইখিনি তথ্য এতিয়া গম পাই যাব। তো এজ লিমিটটো কিমান দিয়া আছে চাওক, 18 বছৰৰ পৰা 25 বছৰৰ ভিতৰত। তো 18 বছৰৰ পৰা কেণ্ডিডেটসকলে, 25 বছৰৰ ভিতৰত থকা কেণ্ডিডেটসকলে আপোনালোকে এইটোত এপ্লাই কৰিব পাৰিব। আৰু এজ ৰিলেক্সেশ্যন কিছু দিয়া হৈছে, ST আৰু SC সকলৰ বাবে 5 বছৰ আৰু OBC সকলৰ বাবে 3 বছৰ এজ ৰিলেক্সেশ্যন পাই যাব। এতিয়া আহোঁ এডুকেশ্যন কোৱালিফিকেশ্যনটোত। তো আপোনালোকৰ কিমান এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব এই পষ্টসমূহৰ বাবে এপ্লাই কৰিবলৈ। তো চাওক CAPF HC মিনিষ্ট্ৰিয়েল অৰ্থাৎ আপোনালোকৰ যিটো CAPF হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল আছিলে, তাৰ বাবে আপোনালোকে চিম্পল 12 পাছ হ'লেই হ'ল আৰু টাইপিং এক্সপিৰিয়েঞ্চ আপোনালোকৰ লাগিব। তো 12 পাছ অৰ্থাৎ আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব আৰু টাইপিং স্কিল আপোনালোকৰ থাকিব লাগিব। নেক্সট যিটো আছিলে CAPF ASI ষ্টেনোগ্ৰাফাৰত, তো সেইটো আপোনালোকৰ কি হ'ব লাগিব, 12 পাছ মাৰ্কশ্বীটখন থাকিব লাগিব, লগতে আপোনালোকৰ ষ্টেনোগ্ৰাফাৰ ডিগ্ৰী থাকিব লাগিব। তো 12 পাছৰ লগতে আপোনালোকৰ যদি ষ্টেনোগ্ৰাফাৰ ডিগ্ৰী এটা থাকে, তেতিয়াহ'লেহে আপোনালোকে CAPF ASI পদটোৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। এতিয়া আমি যদি এপ্লিকেশ্যন ফিজটোৰ কথা চাওঁ, জেনেৰেলসকলে আপোনালোকে 200 টকাকৈ এপ্লিকেশ্যন ফিজ দিব লাগিব, OBC সকলে 200 টকাকৈ,
আর ইডব্লিউ এস সকলে 200 টাকা করে অ্যাপ্লিকেশন ফিজ দিব লিব কিন্তু এসসি আর এসটি সকলে কোনো ফিজ দিব না লাগে আপোনাৰ পেমেন্ট মুক্ত হৈ যাব অনলাইন অনলাইন যোগে আপোনাকে পেমেন্ট কৰিব পাৰিব CAPF HC আৰু ASI Recruitment যিটো সিলেকচন প্ৰসেছ এটো এবাৰ চাই লওক তো প্ৰথমতে আপোনাক হ'ব ৰিটেন এক্সাম তাৰ পিছত হ'ব ফিজিকেল ফিটনেছ টেষ্ট অৰ্থাৎ PFT তাৰ পিছত হ'ব স্কিল টেষ্ট টাইপিং আৰু ষ্টেনো তাৰ পিছত হ'ব আপোনাৰ ডকুমেন্ট ভেৰিফিকেশ্যন তাৰ পিছত হ'ব মেডিকেল টেষ্ট আৰু ফাইনেল তাৰ পিছত ফাইনেল মেৰিট লিষ্ট এখন ওলাব সেই মেৰিট লিষ্ট মতে আপোনাৰ বাছনি কৰা হ'ব তো যিসকল কেন্ডিডেটে এই পোষ্টসমূহত এপ্লাই কৰিব বিচাৰে বা যিসকলৰ এই পোষ্টসমূহত এপ্লাই কৰাৰ ইচ্ছা আছে তেওঁলোকে এপ্লাই কৰি ল'ব পাৰে মনে কল আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ জব ৰিলেটেড আপডেটসমূহ সকলোতকৈ আগত পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱাৰ লগতে কাষতে থকা বেল আইকনটো দবাই দিব ধন্যবাদ